এটা ডাঙৰ গিফট মানে এটা কি লম তাকে চিন্তা কৰি আছে তোমাক সিং এটা ইমান ধুনীয়া এটা সুযোগ দিছে সেই সুযোগটো যদি আমি লিক আউট কৰি মানুহৰ মাজত দিব পাই দিওঁ তেতিয়াহ'লে কিন্তু কাইলৈ দেখোন তোমাৰ তো লছ লছেই আৰু আল্টিমেটলি চিমো বদনাম মানে তাৰপিছত ক'লে তপনৰ লগত তোৰ কি বেয়া আছে বুলি ক'লে মই ক'লো মোৰ একো বেয়া নাই দাদা বোলো কিন্তু কথাটো হ'ল কি বোলো মানুহখিনি কিন্তু বৰ বিশেষ ভাল পোৱা নাই এটা অস্ত্ৰ দিব লাগিব বুলি ক'লো বোলো অস্ত্ৰ মানে কেনেকুৱা থাকিব ক'লে তই নিজেই এখন বোলে হেৰিলে কি নাম কয় পাৰ্টি পেডেললৈ চিঠি বনাবি তোৰ পেডত আৰু বাকী আহোম সংগঠন গোটেইকেইটা চহী কৰাবি কেনেকৈ কৰা তোৰ কথা সাংসদ তপন কুমাৰ গগৈৰ বিৰুদ্ধে ভয়ংকৰ ষড়যন্ত্ৰ আহোমৰ বিৰুদ্ধে আহোমৰ ষড়যন্ত্ৰ ষড়যন্ত্ৰৰ এক ভাইৰেল অডিঅ'ই জোগাৰিছে এতিয়া বিজেপিৰ পক্ষ বঙহৰ বিৰুদ্ধে বঙহৰ নেক্সাছত আতাছু বিজেপি এটা ডাঙৰ গিফট মানে এটা কি লম তাকে চিন্তা কৰি আছে তোমাক চিন এটা ইমান ধুনীয়া এটা সুযোগ দিছে সেই সুযোগটো যদি আমি লিক আউট কৰি মানুহৰ মাজত বিয়পাই দিওঁ তেতিয়াহ'লে কিন্তু কাইলৈ দেখোন তোমাৰ তো লছ লছেই আৰু আল্টিমেটলি চিমো বদনাম মানে তাৰপিছত ক'লে তপনৰ লগত তোৰ কি বেয়া আছে বুলি ক'লে মানে মই ক'লো মোৰ একো বেয়া নাই দাদা বোলো কিন্তু কথাটো হ'ল কি বোলো মানুহখিনিয়ে কিন্তু বৰ বিশেষ ভাল পোৱা নাই তাৰপিছত আহোম মানুহ লাগে লাগে বুলি কৈ থাকো আকৌ তই আহোম মানুহ টিকি নেলাগে বুলি কৈছো মই বোলো লাচি বোলো আহোম বুলি হ'লেই নহ'ব বোলো তেখেতে বোলো মই কথাই ক'লো মানে যে বোলো এক নম্বৰ কথা বোলো আগৰ লাইনতে চলি আছিলে মানে এটা অস্ত্ৰ দিব লাগিব বুলি ক'লো বোলো অস্ত্ৰ মানে কেনেকুৱা থাকিব ক'লে তই নিজেই এখন বোলে হেৰিলে কি নাম কয় পাৰ্টি পেডেললৈ চিঠি বনাবি তোৰ পেডত আৰু বাকী আহোম সংগঠন গোটেইকেইটা চহী কৰাবি কেনেকে কৰা তোৰ কথা মই মোৰ কথা ওলাব নালাগে ফোনৰ এটা মোৰে আতাছু নেতা মিলন বুঢ়াগোহাঁই আনফালে বিজেপিৰ লাচিত গগৈ যদি যিকেইটা তোৰ তাত চহী কৰিছে সেইকেইটাক তই কেনেকে বুজা আহোম সংগঠন কোনো যাতে কাইলৈ দেখোন আহোম সংগঠনে আকৌ মানে তপন কৰি লাগে বুলি কিন্তু চিঞৰিব নোৱাৰিব সেইটো ৰেছপনচিবিলিটি তই ল'ব লাগিব কিন্তু কাইলৈ যদি কেনেবাকৈ চিঞৰি দিয়ে আকৌ যে কি নাম কয় তপন কৰি লাগে বুলি তেতিয়াহ'লে কিন্তু আল্টিমেটলি এইটো ৰেছপনচিবিলিটি তোৰ থাকিব সেইটো কৈ পাৰিবি বুলি ক'লে তাৰপিছত মই ক'লো বোলো মই কথা পাতিম পাৰিম বুলি ক'লো মই এফালে আহোমৰ অধিকাৰক লৈ নিৰ্বাচন আয়োগৰ শুনানিত আহোম দল সংগঠনে আহি অংশ লৈছে আৰু আনফালে চলিছে সাংসদ তপন কুমাৰ গগৈক লৈ ৰাজনৈতিক ষড়যন্ত্ৰ কেইদিনমান পূৰ্বে উজনি অসমৰ লটাৰী টিকট কেলেংকাৰীত জামিন লাভ কৰা আতাছু সভাপতি মিলন বুঢ়াগোহাঁয়ে এতিয়া কৰে বিজেপিৰ টিকটৰ দৰদাম ভাল গিফ্ট লাগে আতাছু নেতা মিলন বুঢ়াগোহাঁই এটা ডাঙৰ গিফট মানে এটা কি লম তাকে চিন্তা কৰি আছো তোমাক কি ল'বা কোৱা কি লম এটা চিন্তা কৰি আছো চিন্তা কৰি ভাবা মানে ডাঙৰ বস্তু ল'ব লাগিব কালি মানে চেম এবাৰ ডাঙৰ কথা এটা ক'লে একদম খালি লিক আউট হ'ব নালাগে হে যদি লিক আউট হৈ যায় নহয় তেতিয়া কালি দেখোন জানাই চিম এটা ইমান ধুনীয়া এটা সুযোগ দিছে সেই সুযোগটো যদি আমি লিক আউট কৰি মানুহৰ মাজত বিয়পাই দিওঁ তেতিয়াহ'লে কিন্তু কালি দেখোন তোমাৰ তো লছ লছেই আৰু আল্টিমেটলি চিমো বদনাম মানে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নাম সাঙুড়ি আতাছু আর বিজেপি নেতায় পাতিছে 2024 যোরহাট সংসদীয় সমষ্টির টিকটর কথা এই ভাইরাল অডিও শুনি আতাছু বিজেপির এই মিলি ভকতক লৈ সরব হয়েছে শিবসাগরের বিধায়ক অখিল গগৈ তপন গগৈ টিকেট কাটিব লাগে লাচিত গগৈ দিব লাগে এটো দালালি কৰিবৰ কাৰণে সংগঠন বনাইছে হ্যাঁ পয়সা লাভ লাগে নয় হ্যাঁ পইচা খাবৰ কাৰণে সংগঠন বনাইছে কোন সংগঠনৰ সভাপতি আকৌ জাতীয় সংগঠন জনগোষ্ঠীয় সংগঠনৰ লিডাৰ যদি এনেকুৱা দুই নম্বৰী হয় জাতিটোৰ উন্নতি ক'ত হ'ব কওক একে সময়তে আহোম জাতীয় পৰিষদৰ মুখপাত্ৰ মনোজ কুমাৰ গগৈয়ে ক'লে মুখ্যমন্ত্ৰীও নহয় সন্দেহৰ ঊৰ্ধত আতাছুৰ পৰা পদত্যাগ কৰক মিলন বুঢ়াগোহাঁয়ে মুখ্যমন্ত্ৰী কথাখিনিও যদি সঁচা হয় তেতিয়াহ'লে তাতো আচলতে মুখ্যমন্ত্ৰীও আচলতে ধৰক আমাৰ সমালোচনাৰ ঊৰ্ধত নহয় যিগৰাকীৰ লগত কথা পাতিছে তেওঁ কিন্তু সমালোচনাৰ ঊৰ্ধত নহয় কাৰণ এইখিনি কথা তেওঁ মিলন বুঢ়াগোহাঁইৰ মুখেৰে যিখিনি আমি বক্ত শুনিছোঁ আমি কোৱা নাই তেওঁক মই আচলতে কেতিয়াও উৎসাহিত কৰা নাই তেওঁক আমি দুৰ্ভাগ্যজনক আখ্যা দিছো আহোম সভাও সৰব হৈছে মিলন বুঢ়াগোহাঁই আৰু লাচিত গগৈৰ এই নেক্সাছক লৈ আহোম সভাৰ সাধাৰণ সম্পাদক প্ৰাঞ্জল দাসকোঁৱৰে এই সমগ্ৰ ঘটনাৰ বিচাৰিলে তদন্ত
টাইম ছাত্ৰ সন্থাৰ যেতিয়া এনেকুৱা এটা বিপৰ্যয় আহিছে, আমি ভাবো যে টাইম ছাত্ৰ মজিয়াৰ বিষয়ববীয়াসকলে বিষয়ে আলোচনা কৰি এটা সুস্থিৰ সিদ্ধান্ত দিব, ৰাইজে আশ্বস্ত হ'ব পৰা, অসমৰ ৰাইজে আশ্বস্ত হ'ব পৰা, আহোম ৰাইজে আশ্বস্ত হ'ব পৰা, আৰু তেওঁলোকৰ তৃণমূল কৰ্মীসকল আশ্বস্ত হ'ব পৰা কিবা এটা সিদ্ধান্ত ল'ব বুলি ভাবোঁ। আৰু যদি এই কথাটো হৈছে, এটা কথা ঠিক যে মই ভাবোঁ যদি মুখ্যমন্ত্ৰীয়ে কোৱা নাই বা মুখ্যমন্ত্ৰী নাম লৈছে তেতিয়াহ'লে এইটো চৰকাৰীভাৱে এটা তদন্তও হ'ব পাৰে, বাৰু যদি নাই যদি কৈছে তেতিয়াহ'লে মুখ্যমন্ত্ৰীয়ে এইটো এটা বেয়া কাম কৰিছে। এই ভাইৰেল অডিঅ'ত মিলন বুঢ়াগোহাঁয়ে বাৰম্বাৰ কৈছে মুখ্যমন্ত্ৰীয়ে তেওঁক আহোম সংগঠনক মেনেজ কৰিবলৈ দিছে। তপন কুমাৰ গগৈক আঁতৰাই লাচিত গগৈক টিকট দিবলৈ মুখ্যমন্ত্ৰীয়ে আহোম সংগঠনক একত্ৰিত কৰিবলৈ দায়িত্ব দিছে আতাচু নেতাগৰাকীক। মই ক'লো ঠিক আছে আৰু বোলো এতিয়া বোলো ভালকে যদি আপুনি এইটো কৰি মেলি দিয়ে, মই ৰাই কৈছো যদি ইয়াৰ কাৰণে কৰি মেলি দিয়ে পিছত বোলো আমি টীমতে থাকিম, ময়ো থাকিম, তাৰপিছত গোটেইখিনি আমি আপোনাৰ টীমতে থাকিম গোটেই অৰ্গেনাইজেশ্যনবিলাক, ক'লো ঠিক আছে হ'ব, মানে তাৰ প্ৰতি মোৰ কোনো নাই, মানে কিন্তু তাৰ কোনো মাইনাচ পইণ্ট মই পোৱা নাই বুলি কৈছে, ডাইৰেক্ট কৈছে তাৰ কোনো মাইনাচ পইণ্ট পোৱা নাই, কিন্তু মানে মাইনাচ পইণ্ট যাতে কিন্তু নিজে গোট খুৱাই ল'ব নালাগে। একেবাৰে শেষত লাচিত গগৈক আকৌ মিলন বুঢ়াগোহাঁয়ে কৈছে আপুনি পঠোৱা বুলি মোক গম পাই যাব কাৰণে মই চেয়াৰমেনৰ কথা নুলিয়ালো। তুমি মানে এই তোমাৰ লগত মনে কৈছো, তাৰপিছত মই যদি এইবোৰ উলিয়াও তেতিয়া মানে লগালগ মানে কি হব, ই মানে স্বাৰ্থ লোভী নিচিনা নহব জানো। কোন সঁচা কোন মিছা সেয়া সময়ে বিচাৰ কৰিব, কিন্তু তপন কুমাৰ গগৈক লৈ বঙহেই যে ষড়যন্ত্ৰ ৰচিছে তাৰ হয়তো ইয়াতকৈ বেছিকৈ প্ৰমাণ কাকোকে নালাগে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ সহযোগত কেমেৰা পাৰ্চন সঞ্জয় আৰু অঞ্জনৰ সৈতে ৰাজু বৰুৱা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। চলে বোলো তেখেতে বোলো ইয়াত যেতিয়া বোলো আমাক মানুহ ল'ৰাবিলাকক বোলো সদায় কয় এনেই ক'লো আৰু ল'ৰাবিলাকক কয় তহঁতি অলপমান মানে এটা ৱেলকাম চেলকাম কৰিব লাগে, চেণ্ট্ৰেল মিনিষ্টাৰ নিজৰ ওচৰৰ মানুহ আছে,